আমি চান্দবী ফেষ্টিভেলত যাই আছো। তো ইফালে কি কয় এইটো ড্ৰেছটো কি হয়? তো হে গাইজ, ৱেলকাম বেক টু মাই নিউ ব্লগ। তো কি খবৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু ইউটিউব চেনেলটো মাৰাই গৈছে বুলি ধৰি ল'ব পৰা যায়, কিন্তু আৰু হালাত কিন্তু মজা। গাড়িখন 390খন একদম বঢ়িয়া চালিয়া, মানে এইটো চাই থাকক। লেটছ গ' এতিয়া পালোঁ আমি পানী চান্দা। প্ৰথমতে আমাৰ অঞ্জু মেডামক লৈ আহোঁ। লৈ আহি কি মানে ডাইৰেক্ট আৰু চান্দবী মেলা। তো চাই থাকবা গাইজ, তামোল খাইছোঁ তামোল। এতিয়া আমি চান্দবী ফেষ্টিভেলত যাই আছোঁ। তো ইফালে কি কয় এইটো ড্ৰেছটো? দখনা বোলে গাইজ, দখনা পিন্ধিছে আজি। তো লেটছ গ' তাতে ভালকৈ দেখাই আছোঁ। তো ব্লগ গাইজ চাই থাকক ভিডিঅ'টো। বৰ মজাকৈ আজি ফেষ্টিভেল দেখাই আছোঁ। আগতেও মানে মই ভিডিঅ' বনাইছোঁ, কিন্তু বহুত দিন মানে ভিডিঅ' চিডিঅ' বনোৱা নাছিলোঁ। তো আকৌ মানে ভিডিঅ' বনাম বুলি ভাবিছোঁ। তো আপোনালোকে ছাপোৰ্ট কৰিবা। তো লেটছ গ' আপোনালোকে ভিডিঅ'টো চাই থাকক গাইজ মজাকৈ। বৰ্তমান পালোঁ, এতিয়া আমি কি পালোঁ পালো আৰু কিবা এটা ৰাজা আৰু তাৰ ৱাইফ। তো আজি গম পালোঁ গাইজ সৰুতে বিয়া কৰালে কি অৱস্থা হয়। তো দেখিলোঁ আজি লাইভ শ্ব'। তো সেইটো ভাবি কিনে লাগি আছে যে বিয়া নকৰাবই নেকি গাইজ। একো নাই, লেটছ গ' চাই থাকক ভিডিঅ'টো গাইজ। তো গাইজ আজি হৈছে লাষ্ট মানে চান্দবী মেলা। তো গতিকে সেইকাৰণে গৈছোঁ আৰু চান্দবী মেলা চাবলৈ। আৰু ব্লগটো বহুত দিনৰ মূৰত মানে বনাই আছোঁ, টাইম মিলাব নোৱাৰা ভাবিছোঁ, মানে সেইকাৰণে ব্লগ শ্লগ একো বনোৱা নাই। তো আজিৰ পৰা মানে বনাম বুলি ভাবিছোঁ আৰু। তো আপোনালোকে ছাপোৰ্ট কৰিলে নিশ্চয় বনাম। আৰু ইফালে আমাৰ ৰাণীৰ পোৱালীসকলক চাগে স্কুল ছুটি দিল, ময়ো বেছি পঢ়া নাই গাইজ। অৰুণা লেডিজ পঢ়ি আছে, পিছত বেছি ফালিবও নোৱাৰা এতিয়া। ঠিকা আৰু তাতে দখনা পিন্ধি আহিছে গাইজ, দখনা। তো দখনা পিন্ধি আহিলে অভিয়াছলি অলপ চলাবৰ কাৰণে অলপ অসুবিধা হয় ন আমাৰ, আৰু ভয় লাগে। মেখেলা চেখেলা পিন্ধি আহিছে গাইজ, সেইকাৰণে অলপ মানে জোৰে যাব পৰা নাই আৰু। তো একো নাই, তো আপোনালোক সেইটো চাই থাকক। আৰু এইফালে আছে মতি এণ্ড মতিকা ভাই। তো লেটছ গ' হতে হতে। তো চান্দবী আমাৰ বোলে বেছি দূৰ নহয়, 32 কিলোমিটাৰমান হয় চাগে, ইমান বিশেষকৈও নাজানো। তো কোনোবাই যদি আহে ৰাণীফালে, তো আহি যাব আৰু মানে চাবৰ কাৰণে চান্দবী মেলা ফেষ্টিভেল। বছৰত এবাৰকৈ আহে, তো চাব পাৰা আহি কেনে, ভাল লাগে। গাহৰি পূৰা খাই যাব পাৰিব আৰু মজাকৈ। ৰাজা আৰু ৰাজাৰ ৱাইফ দীপ্তি এণ্ড ৰাজা পোৱালি হৈ গ'ল এটা। লেটছ গ' গাইজ। বেকাৰ হোতা হে হোতে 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 প্যাৰ হোতা হে। তো এইখিনি মানে ইফালে আহিলে আৰু খালবাৰী খালবাৰী আৰু মানে পৰিৱেশটো একদম মস্তি গাইজ। সেইকাৰণে কৈছে পাৰিব বুলি কেনে জোৰে চলাবৰ কাৰণে সেইকাৰণে চলাইছোঁ আৰু মানে। তো হাইৱে পাই গৈছোঁ ন গাইজ, পূৰা চিধা চিধা মজা। ফালিবৰ কাৰণে মজা হয়, ইয়াতে টপ স্পীড দিবৰ কাৰণে ভাল হয় আৰু। ৱাও, চাওক গুৱাহাটীত এনেকুৱা পৰিৱেশ নাপাব। সিফালে পাহাৰ, ইফালে গছ গছনি, ইফালে চাহপাত বাগান, এনেকুৱা পৰিৱেশ আৰু নাপাব আৰু গাইজ। অনলি যাব ইফালে ৰাণীৰ ছাইড, মজা লোকেশ্যন গাইজ, মজা। আহিবা, ভাল লাগিব গাইজ, মনটো অলপ প্ৰফুল্ল প্ৰফুল্ল লাগি যাব। তো বলক গাইজ আজি অলপ চাওঁ, অলপ আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম। তো বলক গাইজ চাই থাকক।
কেনে গাইস কেনে মজা না মজা আজি সব লাইন লাইন দেখা হব মানে পুরা গাইজ এখিনি হৈছে হাতী অহা যোৱা কৰা পথ মানে হাতী অহা যোৱা মানে কৰে আৰু ইফালে তো সেইকাৰণে অলপ লাহে লাহে চলাব দিয়ে আৰু গাড়ীবিলাক যদিতো পাইছাই থাকে তো গাইজ ইফালে ফাইনেলি পাই গ'লোঁ মানে ৰাজাপাৰা বুলি কয় এইখিনি গাইজ কোনোবাই যদি নাজানা নামটো কৈ দিছোঁ ৰাজাপাৰা এইখিনি মানে ৰাজাপাৰা বুলি কয় আৰু धीरे धीरे दिल बेकरार होता है होते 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 प्यार होता है नारे तो गैस सब पड़े मैंने पूरा माने मानु गाय 20 हो পইচা ওলাও পইচা ওলাও অ তো গাইজ ইয়াতে গাড়ী পাৰ্কিং মানে লৈ ললোঁ তো এতিয়া 20 টকাকৈ লৈছে তো এতিয়া গাড়ী থৈ কিনে এতিয়া চান্দবীৰ ভিতৰত যাম তো অলপ দেখুৱাৰ কাৰণে চেষ্টা কৰিম তো চাই থাকক গাইজ ভিডিঅ'টো আৰু গাইজ বোলে গাড়ীবিলাক চাব পাৰে বহুত গাড়ী আছে তো ইয়াতে গাড়ী থলোঁ আমি তো এতিয়া গাইজ ব'লক ভিতৰলৈ যাওঁ ইফালে গাইজ মনে মনে বেঞ্জা ভাই আৰু তাৰ গাৰ্লফ্ৰেণ্ড নেকি গাইজ নাজানো আৰু যাই আছে পুৰা বঢ়িয়াকৈ মানুহে মানুহ গাইজ মানুহে মানুহ তো গাইজ ইয়াৰ ভিতৰত কি আছে বলকচোন চাওঁ অলপ দেখাবৰ কাৰণে চেষ্টা কৰোঁ তো চাই থাকক আৰু এইফালে গাইজ চাব পাৰে ৰাভা বড়ো মানে এইগিলা চব আছে আৰু ক'ৰবাক যদি লাগে কিনিব পাৰে আৰু মানে চব 500-500 গাইজ এইবিলাক চাব পাৰে মজা মজা গাইজ কি কৰা নহলে এনে আৰু বেকাৰ কালি মাহানক চাবাইছো কি বলি মান কৰিয়া জৰা মাহানক কি লাগি যায় তো গাইজ বলে চাও বাই গাহৰি মাংস খাই যদি মানে ইয়াতে খাব পাৰে আৰু গিলাক চাও নিছিলা মাছ গাহৰি পুৰা চব আছে মানে তো চব চ চ মানে এশ এশ চব চাই লওক গাইজ মজা চবে খাই আছে আৰু আপোনালোকেও পুৰা আহি কিনে খাব পাৰিব ইয়াতে চান্দৰ ফেষ্টিভেলত তো গাইজ অলপ দেখালোঁ তো চাওক মই আগে থাকিব বনাই থাকিব নালাগে
ভিডিওটো বনাম হ্যালো হ্যালো দিস ইজ ভেরাইটিস কি হয় তো গাইজ এতিয়া বলক লাস্ট মুভমেন্ট খিনি চান্দুবীর দেখাই আছো, তো চাই থাকক গাইজ। Sandhavi Utsav long live.